হেল্ল', আজি আমি কঁঠালৰ জেলি কেনেকৈ বনাম সেই বিষয়ে আলোচনা কৰিম। কঁঠালৰ জেলিৰ কাৰণে লাগিব আমাক চেনি লাগিব, তাৰপিছত লং গুটি আৰু ইলাচি আৰু নেমু লাগিব, তাৰপিছত আৰু এটা কঁঠাল লাগিব। এয়া কঁঠাল, এইটো কঁঠালৰ পৰাই আমি এতিয়া জেলি বনাম। আৰু কঁঠালৰ পৰা কঁঠালৰ ফুটখিনি উলিয়াই ৰাখিবৰ কাৰণে এটা গামলা লাগিব। এইটো হৈছে গামলা। এয়া ফুটবিলাক ওলাইছে। এয়া এনেকৈ গামলাটোত থৈ উলিয়াই ল'ব লাগিব গোটেই কঁঠালৰ ফুটখিনি। এয়া কঁঠালৰ ফুটবিলাক উলিয়াই লোৱা হ'ল। এতিয়া ফুটবিলাকৰ পৰা গুটিবিলাক ছেপাৰেট কৰা হ'ব। এতিয়া এই কঁঠালৰ গুটিবিলাক আঁতৰাই ফুটবিলাক এনেকৈ কুকাৰটোত থৈ যাম। এয়া কঁঠালখিনি উলিয়াই ল'লোঁ আৰু কঁঠালখিনিত এতিয়া অলপ পানী দি দিম। এয়া পানী দি দিছোঁ অলপ। এয়া চাব লাগিব যাতে এইখিনি অলপ হেৰি হৈ যায়, পানীত ডুবি যায়। কাৰণ এতিয়া মই চিটি বজাম ইয়াতে কুকাৰটোত, অলপ হুইচেল বজিবলৈ দিম। এতিয়া এইখিনি হৈ গ'ল পানী দিয়া। এতিয়া এইখিনি 3টা হুইচেল বজিবলৈ দিম। ইতিমধ্যে কঁঠালখিনি হৈ গ'ল আৰু এতিয়া কঁঠালখিনি গামলা এটাৰ ওপৰত মই আঁঠুৱা টাইপৰ কাপোৰ এটা পাৰি দিছোঁ, তাৰ ওপৰতে কঁঠালখিনি দি দিম। এয়া কঁঠালখিনি দি দিলোঁ ইয়াতে মই। এতিয়া এই আঁঠুৱাখন অকণমান দাঙি পিনি ৰসটো যাতে গামলাটোত পৰে তেনেদৰে ৰাখিবলৈ চেষ্টা কৰিম। এয়া মই এতিয়া এনেকৈ চকী দুখনতে এনেকৈ কাঠ এডাল মাৰি এডাল দি পিনি এইটো ওলমাই দিওঁ আৰু এইটো টুপটুপকৈ ইয়াতে পৰি থাকিব গামলাটোতে ৰসখিনি, কঁঠালৰ ৰসখিনি। মাজে মাজে মই এনেকৈ হেৰি কৰি দিম, কিমান ৰস ওলাই দেখা যাব। এয়া এতিয়া এই কঁঠালৰ ৰসখিনি কুকাৰটোত ভৰাই ল'লোঁ। কঁঠালৰ ৰস প্ৰায় 1.5 লিটাৰমানে ওলালে। এতিয়া গেছটো অন কৰি তাৰ গেছত উঠাই দিম। এতিয়া কুকাৰটো অলপ সময় পকাই থাকিম। এতিয়া এই চেনিখিনি তাত দি দিয়া হ'ব। এয়া চেনিখিনি দি দিছোঁ। এতিয়া এয়া লৰাই দিছোঁ চেনিখিনি দিয়াৰ পিছত। 1.5 কেজি ৰসৰ লগত 3 পোৱা চেনি দি দিছোঁ। লং আৰু ইলাচিখিনি খুন্দি ল'লোঁ আৰু এখন কাপোৰত এতিয়া সেইখন লং আৰু ইলাচি গুড়ি আমি বান্ধি ল'ম। এয়া লং আৰু ইলাচি গুড়িখিনি বান্ধি লোৱা হৈ গ'ল। এতিয়া কঁঠালৰ ৰসখিনিৰ লগত এইখিনিও কাষতে দি দিম। এয়া এনেকৈ দি দিছোঁ। লংগুটি আৰু ইলাচি যিটো গুড়ি কাপোৰখনত বান্ধি দিছিলোঁ, সেইটো এনেকৈ হাতাখনে মাজে এনেকৈ চেপি ৰসটো যাতে কঁঠালৰ ৰসখিনিলৈ যায়, এনেকৈ মাজে মাজে হেতাখনে আনি চেপি থাকিব লাগিব। চাব লাগিব যাতে গুড়িখিনি বাহিৰলৈ ওলাই নাযায় বান্ধটোৰ পৰা। এয়া নেমু ৰস অলপ উলিয়াই ল'লোঁ, 6 চামুচমান লৈছোঁ মই। এতিয়া মিশ্ৰণটোত নেমু ৰস দিলে জেলিখিনি বহুত দিনলৈ ভাল হৈ থাকে। নেমু ৰসখিনি দি মই অলপ লৰাই দিছোঁ মিশ্ৰণখিনি। জেলিখিনি হৈছে নে চাবৰ কাৰণে আমি ইয়াৰ ৰস অকণমান শুকান প্লেট এখনত দি চাম। তাৰপিছত তাতে গম পোৱা এই শুকান প্লেট এখন ল'লোঁ, তাত এনেকৈ টোপাল দিছোঁ। এইটো অলপ বহলি গৈছে মানে টোপালবিলাক। যদি টোপালবিলাক বহলি নাযায়, ৰৈছে অলপ আৰু, তেতিয়া ৰৈ গ'লে হ'ল বুলি গম পোৱা যায় আৰু। এইবিলাক ৰৈছেগৈ অলপ টোপাল। ৰৈছে অলপ, হৈছে এতিয়া জেলিখিনি হৈ গ'ল। এতিয়া আমি গেছটো অফ কৰি অলপ ঠাণ্ডা হ'লে বৈয়ামত ভৰাব পাৰিম, গ্লাছৰ বৈয়ামত।
ইয়া টোপালকেইটা ৰৈ গৈছে হৈছে বুলি ধৰিব পাৰি মেল খাই যোৱা নাই টোপালি ৰৈ আছে এইখিনি হ'ল বুলি ধৰিব পাৰি এতিয়া জেলিখিনি হৈ গ'ল এতিয়া আমি বৈয়ামত চিচাৰ বৈয়ামত ভৰাম এয়া জেলি হৈ গ'ল এতিয়া ঠাণ্ডা হ'লে হাফৰ মাৰিম আৰু এতিয়া ব্ৰেড ৰুটি চবৰ লগতে খাব পাৰি